হাই ফ্ৰেণ্ডছ, মই মৌচুমীয়ে আপোনালোক সকলোকে মৰম জনাই পেলাই আজি এই ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ। আজি আপোনালোকে দেখিছেনে বাৰু, এয়া মই মানে গা ধোৱাৰ পিছৰ হেৰি হয় চুলিখিনিত। আজি মই ঘৰতে এটা হেয়াৰ স্পা লগাইছিলোঁ, কেনেকৈ কৰিছিলোঁ সেয়া ভিডিঅ' মই আপোনালোকক পিছলৈ দেখুৱাম। এনেকুৱা এতিয়া বতৰটো যিহেতু অলপ শুকান হৈ আহিছে, ঠাণ্ডা পৰিছে, চুলিবোৰ বহুতকৈ ড্ৰাই হয় আৰু বহুত সৰিবলৈ আৰম্ভ কৰে। সেইকাৰণে মই আজি হেয়াৰ স্পা কৰিছোঁ। চুলিখিনিয়ে বাৰু চাইন কৰিছেনে? ঘৰুৱাভাৱেও মানে হেয়াৰ স্পা কৰিব পাৰি, পাৰ্লাৰত কৰিলে বহুত পইচাটো বহুত বেছি পৰে। সেইকাৰণে মই ঘৰতে মানে স্পা হেৰি বনাই পেলাই লগাইছোঁ আৰু এতিয়া অলপ আগতে ধুই আহিছোঁ। সেইকাৰণে চুলিখিনি এতিয়া বহুত মানে তিতা ভিজা হৈয়ে আছে, শুকালে আৰু বেছি ভাল হ'ব। আৰু এনেকৈ মানে ঠাণ্ডা দিনত সদায় চুলিৰ যতন ল'ব লাগে আৰু কৰিব লাগে, মানে সৰাটো বন্ধ কৰিবৰ কাৰণে আপোনালোকে সপ্তাহত দুদিনকৈ এনেকৈ ঘৰতে ঘৰুৱাভাৱে হেয়াৰ স্পা কৰিব। কেনেকৈ মই বনাইছিলোঁ বস্তুখিনি সেইটো মই ইয়াৰ পিছৰ ভিডিঅ'টোত মই শ্বেয়াৰ কৰিম। আজি বহুত লৰালৰি হ'ল, সেইকাৰণে মানে লগাই পেলাই পেলাই মানে হেৰি কৰোঁতে ভিডিঅ' কৰা নহ'লে। আৰু আপোনালোকে এতিয়া ঠাণ্ডা দিন যিহেতু আহিছে, সেইকাৰণে বেছিকৈ ছাল আৰু চুলি যতন ল'ব লাগে। মই তেনেকৈ ছালৰ যতন, মুখৰ কাৰণে মানে কি বেলেগ তেনেকুৱা একো মানে হেৰি সনা নহয়। আজি মই হেৰি সানিছিলোঁ, মৌ আৰু হালধি মিহলাই সানিছিলোঁ। ছালখন উজ্জ্বল হয় আৰু ছানবাৰ্ণৰ পৰাও হাত সাৰিব পাৰি। এতিয়া ৰ'দটো মানে কম হ'লেও মানে বহুত চোকা হয় আৰু ই ছালত মানে বহুত পুৰি পেলায়। সেইকাৰণে আমি মৌ লগাব পাৰোঁ। মৌটোৱে মানে এইটো কি বুলি কয়, ব্লিচৰো কাম কৰে আৰু ছাল উজ্জ্বল কৰে। কোনো কেমিকেল ব্লিচ লগাব নালাগে ছালৰ কাৰণে। সদায় আপোনালোকে ঘৰতে যিবিলাক মানে ব্লিচৰ কাম কৰে তেনেকুৱা স্কিনত লগাব, ধুনীয়া সুফল পাব। আৰু এনে যিবিলাক বজাৰৰ কেমিকেল ব্লিচ হয় সি ছালৰ বহুত অপকাৰ কৰে, আপোনালোকে সেইবোৰ পৰাপক্ষত নলগাব। আৰু যিমান পাৰি ছাল আৰু চুলিৰ যতন ঘৰুৱা পদ্ধতিৰে ল'ব, তাৰপৰা কোনো অপকাৰ নাথাকে। আৰু লাহে লাহে কামবিলাক লাহে লাহে কৰে কিন্তু মানে অপকাৰ নকৰে। আমি যিবিলাক বজাৰৰ পৰা কিনি আনি সহজতে লগাব পাৰোঁ সেইবিলাকে আমাৰ কিন্তু ছালত মানে বহুত ক্ষতি কৰে। তাত লিখা থাকে হাৰ্বেল বুলি লিখা থাকিলেও কিন্তু ছালত মানে ক্ষতি হয় মানে। সেইকাৰণে মই মানে ঘৰুৱা পদ্ধতিৰে চুলি আৰু ছালৰ যতন লওঁ আৰু নিজকে সুন্দৰ কৰি ৰাখিবলৈ অলপতো কষ্ট কৰিবই লাগিব, হয়নে নহয়? আৰু সকলোৱে সেইকণ কষ্ট কৰিব লাগে, কাৰণ আমি নিজে ভাল হৈ থাকিলেহে মনটো ভাল হৈ থাকিব আৰু কামবিলাক পাৰফেক্টলি হ'ব। এহেজাৰ আপুনি পইচা ইনকাম কৰক নাইবা ভালকৈ ঘৰখন ভালকৈ ৰাখক, কিন্তু নিজে যদি নিজক যদি সুস্থ আৰু ধুনীয়া কৰি ৰাখিব নোৱাৰে সেইবিলাকে কিন্তু মনত আনন্দ দিব নোৱাৰে। সেইকাৰণে সকলোৱে আপোনালোকে ছাল চুলি যতন লৈ নিজকে সুন্দৰ কৰি তুলিব আৰু আপোনালোকে দুখ নকৰিব। মই ইয়াৰ পিছৰ ভিডিঅ'টোত কেনেকৈ মই ঘৰতে স্পা কৰিছিলোঁ সেইখিনি শ্বেয়াৰ কৰিম। আজি মানে কৰিব নোৱাৰাৰ কাৰণে, ভিডিঅ'টো কৰিব নোৱাৰাৰ কাৰণে দুখিত, কাৰণ বহুত লৰালৰি হৈছিলে। সেইখিনি কৰি লৈ পেলাই আকৌ ঘৰৰ বেলেগখিনি কামো কৰিবলগীয়া হৈছিলে আৰু আজি যিহেতু স্কুল বন্ধ আছে সেইকাৰণে উঠোঁতে অকণ পলম হ'ল, সেইকাৰণে ঘৰৰ কামবিলাকো মানে পিছ পৰি যায়, সেইকাৰণে বহুত লৰালৰি হ'ল। আৰু আজি এতিয়া দুপৰীয়ালৈ মই আজি এটা এনেকুৱা এটা স্পেচিয়েল বস্তু বনাম যিটো নেকি মানে নামটো শুনিলেই আপোনালোকৰ মুখৰ জিভাৰ পানী পৰি যায়। আহকচোন চাব মই আজিনো কি বনাওঁ। সাধাৰণ বস্তু হয় কিন্তু বহুতৰে কিন্তু এইটো মানে দেখিলেকে জিভাৰ পানী পৰি যায়। আহক কিনো এনেকুৱা বস্তু মই বনাম, আপোনালোকে চাব। প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ভিডিঅ'বোৰ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব। লৈছোঁ গৰৈ মাছ পুৰিছোঁ, পিটিকা বনাম, আপোনালোকে ভাল পাইনে? গৰৈ মাছৰ পিটিকা এয়া মই এইখনতে পুৰিছোঁ গৰৈ মাছ। পুৰি হোৱাৰ পিছত গৰৈ মাছখিনি চাফা কৰি লৈ পেলাই ইয়াতে মই দিছোঁ নিমখ, মিঠাতেল, তাৰপিছত জলকীয়া, ধনিয়া পাত আৰু পিঁয়াজ কাটি পেলাই মিহিকৈ কাটি লৈ ধুনীয়াকৈ সানিছোঁ। এইখিনি আমাৰ গৰৈ মাছৰ পিটিকা। আৰু এবিধ পিটিকা বনাবলৈ লৈছোঁ, আজি আমি পিটিকাই খাম। আৰু এয়া ৰঙালাও
আৰু আলু বইল কৰি লৈছোঁ, ৰঙালাওখিনি ভাতত দিছোঁ কাৰণ দালিত দিলে পেৰপেৰিয়া হৈ যায়। ইয়াতে নিমখ আৰু তেল দিছোঁ আৰু এয়া মই পিঁয়াজ জলকীয়া আৰু ধনিয়া পাত ধুনীয়াকৈ মিহিকৈ কাটি লৈছোঁ। এইখিনি এতিয়া ইয়াত দি ল'ম। আপোনালোকে বাৰু এনেকৈ পিটিকা খাই ভাল পায়নে? গৰৈ মাছ পোৰা পিটিকাটো অসমীয়া ট্ৰেডিশ্যনেল হয়, আমাৰো প্ৰিয়। বিশেষকৈ মিষ্টাৰ আৰু মাইনাই বহুত ভাল পায়। আৰু আজি মই ভাজি বনোৱা নাইকিয়া, দালি বনাইছোঁ। দালিতে আলু দি এয়া আলু বইল কৰি লৈছোঁ দালিতে, আৰু অমিতা দিছোঁ। খালী দালি খাই ভাল নাপাওঁ। এনেকৈ ভালকৈ গৰম হৈ আছে পুৰা। কেতিয়াবা এনেকৈ চিম্পুলকৈ খায়ো ভাল লাগে, সদায় ভাজিবিলাক খাই থাকিবলৈ মন নাযায়। বাবুৱে ৰঙলা চঙলা দিলে নাখায়, সেইকাৰণে তালৈ এক্সট্ৰাকৈ আলু বইল কৰি থোৱা আছে, তাক বেলেগে পিটিকা বনাই দিব লাগিব। আৰু মাছৰ মাছ পোৰা পিটিকাও নাখায়। এয়া মোৰ দুইবিধ পিটিকাই হৈ গ'ল। এয়া ৰঙলাও আৰু আলুৰ পিটিকা, এয়া গৰৈ মাছ পোৰা পিটিকা, এয়া দালি, দালিতে অমিতা দিছোঁ, আৰু এয়া ভাত। আহক আজি আপোনালোকেও আমাৰ লগত দুপৰীয়া আহাৰ গ্ৰহণ কৰক আৰু খাই কেনেকুৱা পালে জনাব দেই।